নমস্কাৰ জুন্তি ভ্লগছলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মই উপস্থিত আছোঁ এখন গাহৰি ফাৰ্মত আৰু এই গাহৰি ফাৰ্মখন সম্পূৰ্ণ নতুনকৈ আৰম্ভ কৰিছে, মানে আজি তাৰিখৰ পৰা সম্পূৰ্ণকৈ নতুনকৈ আৰম্ভ কৰিছে। মই দেখাইছোঁ আপোনালোকক, এইখনে হৈছে গাহৰি ফাৰ্মখন। আৰু এই ফাৰ্মখনৰ যিজন গাহৰি পালক মই তেখেতৰ সৈতে আপোনালোকক চিনাকি কৰি দিবলৈ ওলাইছোঁ। আৰু তেখেতে এই ফাৰ্মটোৱে কিমান টকা দি তেওঁ নিৰ্মাণ কৰিলে আৰু কিমানটা গাহৰি তেওঁ এই ফাৰ্মখনত ৰাখিম বুলি ভাবিছে, কেইটা কেবিন ৰাখিছে, সকলোখিনি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে দেখিবলৈ পাব। মাত্ৰ এটাই ৰিকুৱেষ্ট, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই এটা লাইক কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই এটা ছাবস্ক্ৰাইব কৰিব। আৰু লগতে নতুনকৈ যিসকল আমাৰ বন্ধু বান্ধৱী আমাৰ চেনেলত আহিছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে যেন নাপাহৰে। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনাৰ নামটো ক'ব? নামটো হৰশিৱ বৰা। হৰশিৱ বৰা, হয়। কিমান দিন হৈছে আপোনাৰ ফাৰ্মখন? আপোনাৰ আজি 15 দিনমান হৈছে বনোৱা। 15 দিন হৈছে। 15 দিনত আপোনাৰ এই ফাৰ্মখনত বৰ্তমান যিটো পকা কনষ্ট্ৰাকশ্যন আপুনি বনাইছে, কিমান টকা আপোনাৰ বৰ্তমান ইয়াত খটুৱাইছে? টোটেল এতিয়ালৈকে 70,000 টকা খৰচা হ'ল। টোটেল 70,000 মানে ফাৰ্মখন বনাওঁতে। হয়। বাকী গাহৰিকেইটা আপোনালোকৰ মই মতাটো গাহৰি মতাটো আহিছোঁ মই 4,500 টকা দি, বাকী পোৱালিকেইটা আপোনাৰ 6,500 মই মানে পৰিলে। হয়, আপুনি এতিয়া বৰ্তমান আপোনাৰ ফাৰ্মত মই দেখা পাইছোঁ এইকেইটা পোৱালি প্ৰায় ইয়কচাই নহয় জানো, আৰু বেলেগ প্ৰজাতিৰ গাহৰি নাই চাগে। আপোনাৰ মাইকী কেইটামান আছে? মাইকী মোৰ 4জনী আছে। 4জনী আৰু খাচী এটা, বড়ো এটা আৰু খাচী এটা। হয়, আপোনাৰ এই ফাৰ্মখনত আপুনি কিবা প্ৰশিক্ষণ লৈছিলে নেকি বাৰু? প্ৰশিক্ষণ মই নাই লোৱা। হয় হয়, আমাৰ গাঁৱৰ এজন আছিলে আমাৰ প্ৰণৱ দা, তেওঁৰ পৰা চাই পেলাই মই মানে ফাৰ্মখন বনাইছোঁ। তেওঁৰ পৰা চাই আপুনি ধৰক এই ফাৰ্মখন বনাইছে। আৰু ভৱিষ্যত আপোনাৰ পৰিকল্পনা কি? ভৱিষ্যত আৰু বঢ়াম বাৰু কেবিন আপুনি 6-7মান কেবিন বঢ়াম বুলি চিন্তা কৰি আছোঁ বাৰু। হয়, আপুনি এতিয়া বৰ্তমান আপোনাৰতো একেবাৰে নতুনেই, এতিয়া আপুনি কি মানে দানা কমাৰ্চিয়েল যিটো দানা হয় কি দানা দিম বুলি আপুনি ভাবিছে? বৰ্তমান কমাৰ্চিয়েল ফিডেই মানে দিম বুলি চিন্তা কৰিছোঁ। হয়, প্ৰণৱ দা নমস্কাৰ। নমস্কাৰ। হেৰি, আপোনাৰ পৰা যি গাহৰি পোৱালি আনিছে, বৰ্তমান মই তেখেতৰ ফাৰ্মতে আছোঁ। এই পোৱালিকেইটা কম দিনত কি দানা খোৱালে অতি সহজতে মানে ডাঙৰ হ'ব? আচলতে যদি ফেটেনিঙৰ কাৰণে হয় তেনেহ'লে এনেকুৱা বহুত দানা আছে বাৰু। ফেটেনিং আৰু ব্ৰিডিং, ফেটেনিং আৰু ব্ৰিডিং এই দুটা আপুনি হয়তো বুজি পাইছে নাই নাজানো, আপুনি হ'লে জানিব পাৰিব, 8-10জন নতুন ফাৰ্মাৰ বুজি পাব। অকণমান আপুনি কৈ দিব ফেটেনিং আৰু ফেটেনিং কাৰণটো হ'ল, এতিয়া ধৰি লওক আমি খাচী গাহৰি বা মাইকী গাহৰি ফেটেনিং কৰিব পাৰোঁ বা খাচীও কৰিব পাৰোঁ। যিটো আমি মাংসৰ কাৰণে কৰোঁ সেইটো হ'ল ফেটেনিং। আৰু যিটো আমি ব্ৰিডিং মানে কি পোৱালি জগাওঁ সেইটো ব্ৰিডিং। হয়, আচ্ছা, ব্ৰিডিঙৰ কাৰণে আপুনি বৰ্তমান ব্ৰিডিঙো হৈ আছে নহয়? ব্ৰিডিঙৰ কাৰণে আপোনাৰ কেনেকুৱা ধৰণৰ দানা খোৱালে অতি সোনকালে পোৱালিকেইটা? ব্ৰিডিং মানে কি, আমি প্ৰথমৰ পৰাই কওঁ, পহিলা ফাৰ্ষ্ট আমি ষ্টেটাৰ দিওঁ, তাৰপিছত আমি গোৱাৰ দিওঁ, তাৰপিছত ফিনিচাৰ দিওঁ। মানে কেছটো কি, বয়সটো কৈ দিওঁ, আমি 2 মাহলৈকে তেওঁলোকক আমি গোৱাৰ ফিডটো খুৱাওঁ। 2 মাহৰ পিছৰ পৰা আমি গোৱাৰ ফিনিচাৰ আমি মিক্স কৰি লাষ্ট টাইম গোৱাটো আমি 15 দিনমানৰ পিছত আমি এৰুৱাই দিওঁ। মানে 2 মাহ 15 দিনত আমি গোৱাটো এৰুৱাই দিওঁ, তাৰপিছত ফিনিচাৰ খোৱাব আৰম্ভ কৰোঁ। 3 মাহ যেতিয়া পুৰ হ'ব নহওঁ এনেকুৱাতে আমি ফিনিচাৰটো দিওঁ। আৰু আপোনাৰ বিশেষ মেডিচিনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ মেডিচিন মানে মই যেনেকৈ চলাই আছোঁ, মই মেইনটেইন কৰি আছোঁ যেনেকৈ, আচলতে মই ভেকচিনো মাৰা নাই। মোৰ গাহৰি ফাৰ্মত মই যি প্ৰথম 2 বছৰ মই ভেকচিন মাৰিলোঁ, কিন্তু মই এতিয়া প্ৰমাণ পাইছোঁ যে ভেকচিনটোত একো কামেই নাই বুলি ভাবিছোঁ। কাৰণ ভেকচিন মাৰা গাহৰি বেমাৰ হৈছে, ভেকচিন নামাৰা গাহৰি একো হোৱা নাই। তেতিয়া চিন্তা কৰিছোঁ যে ভেকচিনটো এনেই মিনিংলেছ, একো নাই, অৰ্থ নাই একো। সেইটো কাৰণে মই ভেকচিন মাৰাও নাই। ইয়াত এটাই আছে ক্ৰিটিকেলি, তেওঁলোকক খুব চাফা চিকুণকৈ ৰাখিব লাগিব। মানে চাফ চিকুণকৈ সিহঁতৰ মেইন বস্তু। গাহৰি হ'ল বুলি যে যিকোনো মানে লেৰা ফেটাকৈ ৰাখিব সেইটো নহয়, সিহঁতৰ বেমাৰ হ'বই। সেইকাৰণে সিহঁতক চাফ চিকুণকৈ মেইন বস্তু। আৰু মানে সিহঁতক পেলু আৰু লিভাৰ, সিহঁতৰ বিশেষ প্ৰথম পেলু হয়। পেলু হ'লে সিহঁতে আহাৰটো এৰি দিয়ে, আহাৰটো এৰাৰ পিছত সিহঁতৰ লিভাৰ প্ৰব্লেম হয়, লিভাৰ ষ্টেজ পায়। তেতিয়া সিহঁতে আহাৰ খাব এৰিব, তেতিয়া গাহৰি হয়তো মৰি যাব পাৰে, হয়তো বাচাব নোৱাৰিব পাৰে বা হয়তো বাচাবও পাৰে। সেইটো মানে বহুত টকা খৰচ হ'ব। সেইটো কাৰণে তেওঁলোকক মানে কি, আমি ড্ৰাই ফিড কৰোঁ যেতিয়া, আমি 2.5 মাহ 3 মাহৰ মূৰে আমি পেলু ঔষধ খুৱাওঁ। আৰু পেলু ঔষধ খোৱাৰ পিছদিনৰ পৰা আমি লিভাৰ দিওঁ। লিভাৰ আমি মিনিমাম 4 দিনৰ পৰা আমি 6 দিন বা 5 দিন লিভাৰ দিওঁ। লিভাৰ দি পেলাই আকৌ ধৰক 2.5 মাহ 3 মাহ আমি লিভাৰ চিভাৰ একো নকৰোঁ। যদি মোৰ গাহৰিটো কিবা উইক হৈছে তেনেহ'লে তাক আমি বি কমপ্লেক্স মাৰোঁ। আৰু যদি আহাৰ খোৱা কিবা গণ্ডগোল হৈছে, মই লিভাৰ নিদিয়াকৈ তেনেহ'লে মই বেলামেণ্টটো মাৰিব পাৰোঁ। আৰু এটা কাৰণে আমি সাৱধান হ'ব লাগিব, যিটো বৰ্তমান এতিয়া আফ্ৰিকান চুৱাইন ফিভাৰৰ কথা এইটো শুনি আছোঁ, গতিকে হয়তো তেখেতেও হয়তো এইটো বিষয়লৈ ইমান এটা নাজানিব পাৰে। এই বিষয়লৈ আপুনি অকণমান ক'ব নেকি? মানে এইটো জ্বৰ, মানে এই বস্তুটো কি হয়, যেতিয়া মোৰ ৱেডাৰটো ঠাণ্ডা হ'ব তেখেতক গা ধুৱাব নালাগে বাৰু। আৰু মানে পৰাপক্ষত খুব চাফ চিকুণকৈ ৰুমবিলাক চাফ চিকুণকৈ ৰাখিব লাগে। 2-3 দিনৰ মূৰে মই পটাছ কৰিব লাগে, বা পটাছৰ লগত যদি ফৰ্মেলিন পায় ফৰ্মেলিনটো পটাছৰ লগত মিলাই পেলাই স্প্ৰে কৰিব লাগে গোটেই ৰুম। তেতিয়া বেমাৰৰ পৰা নিৰাময় থাকিব। আপুনি আফ্ৰিকান চুৱাইন ফিভাৰটো কেতিয়াও কোনো কাৰণত আহিব নোৱাৰে আপোনাৰ ওচৰত। এইটো এটা বেমাৰক লৈ আমাৰ অসমত
কিছু গাহৰি পালকৰ কিছু নহয় বহুতো গাহৰি পালকৰ অনিষ্টও হৈছে আৰু যিখিনি নতুন ফাৰ্মাৰ তেওঁলোকেও হয়তো মানে এইটোত মানে অকণমান মানে চিন্তা চৰ্চা কৰিবলগীয়া হৈ গৈছেগৈ যে এনেকুৱা এটা যদি আহি পৰে আমাৰ ফাৰ্মখনত কিছু হয়তো আহুকাল সৃষ্টি হ'বও পাৰে নহয়নে বাৰু হয় আজিলৈ তেনেহ'লে আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ ভৱিষ্যত ভৱিষ্যত আপোনাৰ উজ্জ্বল কামনা কৰিছোঁ আপুনি আৰু দুখোজ আগবাঢ়ি যাওক ইমানকৈ কৈ মই আজি ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ নমস্কাৰ জয় হিন্দ